ৰাজ্যত নিষিদ্ধ মহযুঁজক বৈধ ঘোষণা। এই মহযুঁজ পাৰত কোনো আপত্তি নাই। পুনৰ অনুষ্ঠিত হ'ব আহতগুৰিৰ ঐতিহাসিক মহযুঁজ। পৰম্পৰাগত মহযুঁজ অনুষ্ঠিত কৰাত অনুমতি ৰাজ্য চৰকাৰৰ। ৰাজ্যত পুনৰ মহযুঁজ অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে, যে মহযুঁজৰ কথাটো আহিছে, আহতগুৰিৰ মহযুঁজ বা নগৰ বিভিন্ন ঠাইত এনেকুৱা মহযুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে, এতিয়া নতুনকৈ মহযুঁজ কৰাৰ কথা কোৱা নাই। যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব, কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি। ৰাজ্যৰ পৰম্পৰা তথা সংস্কৃতি জীয়াই ৰখাৰ ক্ষেত্ৰত এই পৰম্পৰাগত খেলসমূহ অনুষ্ঠিত কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত। গতিকে চৰকাৰৰ কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মহযুঁজ পাৰত কোনো আপত্তি নাই। অৱশ্যে এই ক্ষেত্ৰত চৰকাৰী এছঅপি থাকিব আৰু এই চৰকাৰী এছঅপি মানিহে অনুষ্ঠিত কৰিব পাৰিব মহযুঁজ। কেৱল তাৰ কাৰণে এখন প্ৰপাৰ এছঅপি ওলাব। সেই এছঅপিত যি ধৰণে পাতিব লাগিব, যি পাৰ্মিশ্যন ল'ব লাগিব, যি ধৰণৰ নীতি নিৰ্দেশনা থাকিব, সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত ৰাজ্য চৰকাৰে মহযুঁজ অনুষ্ঠিত কৰাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে, যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল। উল্লেখযোগ্য যে আহোম স্বৰ্গদেউ দিনৰ পৰাই মাঘ বিহুত অনুষ্ঠিত হৈ আহিছে পৰম্পৰাগত মহযুঁজ, কিন্তু 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে মহযুঁজৰ ক্ষেত্ৰত। বিগত 9 বছৰ ধৰি মহযুঁজ অনুষ্ঠিত হোৱা নাই অসমৰ ঐতিহাসিক স্থানসমূহত। ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ পাছতে এতিয়া আনন্দৰ জোৱাৰ উঠিছে মধ্য অসমকে ধৰি অসমৰ বিভিন্ন প্ৰান্তত। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ঐতিহাসিক শিৱসাগৰৰ ৰাইজে। আই আহোম যুৱপৰিষদ অসমৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আৰু লগতে ৰংপুৰ মেলা আয়োজক সমিতিৰ তৰফৰ পৰা অসম চৰকাৰৰ লগতে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইফালে সুদীৰ্ঘ 9টা বছৰৰ পিছত এইবাৰ আগন্তুক মাঘ বিহুত আহতগুৰি, বৈদ্যগুৰি, মিকিৰ ভেটা আদি মধ্য অসমৰ বিভিন্ন প্ৰান্তত পুনৰ প্ৰাণ পাই উঠিব মহযুঁজে, আৰু তাকে লৈ আনন্দ প্ৰকাশ কৰিলে মৰিগাঁৱৰ ৰাইজে। মনটো ভাল লাগিছে, চৰকাৰে যেতিয়া অনুমতি দিছে মনটো ভাল লাগিছে, সকলো ৰাইজে এবাৰ ভালমতে চাব মহযুঁজ। ৰাজ্যত নিষিদ্ধ মহযুঁজক বৈধ ঘোষণা। এই মহযুঁজ পাৰত কোনো আপত্তি নাই। পুনৰ অনুষ্ঠিত হ'ব আহতগুৰিৰ ঐতিহাসিক মহযুঁজ। পৰম্পৰাগত মহযুঁজ অনুষ্ঠিত কৰাত অনুমতি ৰাজ্য চৰকাৰৰ। ৰাজ্যত পুনৰ মহযুঁজ অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে, যে মহযুঁজৰ কথাটো আহিছে, আহতগুৰিৰ মহযুঁজ বা নগৰ বিভিন্ন ঠাইত এনেকুৱা মহযুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে, এতিয়া নতুনকৈ মহযুঁজ কৰাৰ কথা কোৱা নাই। যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব, কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি। ৰাজ্যৰ পৰম্পৰা তথা সংস্কৃতি জীয়াই ৰখাৰ ক্ষেত্ৰত এই পৰম্পৰাগত খেলসমূহ অনুষ্ঠিত কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত। গতিকে চৰকাৰৰ কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মহযুঁজ পাৰত কোনো আপত্তি নাই। অৱশ্যে এই ক্ষেত্ৰত চৰকাৰী এছঅপি থাকিব আৰু এই চৰকাৰী এছঅপি মানিহে অনুষ্ঠিত কৰিব পাৰিব মহযুঁজ। কেৱল তাৰ কাৰণে এখন প্ৰপাৰ এছঅপি ওলাব। সেই এছঅপিত যি ধৰণে পাতিব লাগিব, যি পাৰ্মিশ্যন ল'ব লাগিব, যি ধৰণৰ নীতি নিৰ্দেশনা থাকিব, সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব। উল্লেখযোগ্য যে উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত ৰাজ্য চৰকাৰে মহযুঁজ অনুষ্ঠিত কৰাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে, যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল। উল্লেখযোগ্য যে আহোম স্বৰ্গদেউ দিনৰ পৰাই মাঘ বিহুত অনুষ্ঠিত হৈ আহিছে পৰম্পৰাগত মহযুঁজ, কিন্তু 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে মহযুঁজৰ ক্ষেত্ৰত। বিগত 9 বছৰ ধৰি মহযুঁজ অনুষ্ঠিত হোৱা নাই অসমৰ ঐতিহাসিক স্থানসমূহত।
রাজ্য সরকারের এই সিদ্ধান্তর পাছতে এতিয়া আনন্দর জোয়ার উঠিছে মধ্য অসমকে ধরে অসমৰ বিভিন্ন প্রান্ত প্রতিক্রিয়া প্রকাশ করেছে ঐতিহাসিক শিবসাগরের রাইজে। আই আহোম যুবপক্ষত অসমৰ কেন্দ্রীয় সমিতির তরফের আর রংপুর মেলা আয়োজক সমিতির তরফের চৰকাৰৰ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ালে আমি আন্তরিক ধন্যবাদ জ্ঞাপন করছো। ইফালে সুদীর্ঘ নটা বছরের পিছত এইবার আগন্তুক মাঘ বিহুত আহতগুড়ি বৈদ্যগুড়ি মিকির ভেটা আদি মধ্য অসমৰ বিভিন্ন প্রান্ত পুনের প্রাণ পাই উঠিব মজুজে আর তাকে আনন্দ প্রকাশ করলে মরিগাঁওয়ের রাইজে। মনটো ভাল লাগে স্যার, সরকার যেটা অনুমতি দিছে মনটো ভাল লাগে স্যার, সকল রাইজে এবার ভাল মতো চাব মহযুজ। আমি আলো দুইটা পুরস্কার পাবই।